গুড মৰ্ণিং এভৰিৱান। মানে এটা বহুত বেছি ভাল খবৰ বুলিয়ে ক'ব লাগিব আমাৰ অসমৰ ল'ৰা ছোৱালীৰ বাবে, যিহেতু আসাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ইণ্টাৰভিউ আছিলে সেইটো বৰ্তমান হৈয়ে আছে, কিন্তু তাৰে লগতে আৰু নতুন ইণ্টাৰভিউ এটা আৰম্ভ হৈ গৈছে, সেইটো হৈছে এক্সাইজ ডিপাৰ্টমেণ্ট জেলৱেদাৰ, য'ত নেকি বহু ল'ৰা ছোৱালীয়ে পাছ কৰিব আৰম্ভ কৰিছে। কি কাৰণে পাছ কৰিছে, কিয় পাছ কৰিছে, সেই কথাটো মই আপোনালোকক কওঁ। মোৰ তাত বহুত বেছি কমেণ্ট আহে ফিজিকেল ৰিলেটেড, বহুতে কয় যে মই পাছ কৰিছোঁ, ইমান নাম্বাৰ পাইছোঁ, এনেকুৱা হৈছে, মই এইবাৰ পাছ কৰিলোঁ, যোৱাবাৰ মই ফেইল কৰিছিলোঁ, এইবাৰ মই পূৰা সাজু হৈছোঁ, এইবাৰ পূৰা তৈয়াৰী কৰিছোঁ, এনেকুৱা ধৰণৰ কমেণ্ট পাই মোৰো ভাল লাগে। কাৰণ কি, যোৱাবাৰ যেতিয়া এক্সাইজ ডিপাৰ্টমেণ্ট আৰু জেলৱেদাৰত এপ্লাই কৰিছিল ল'ৰা ছোৱালীয়ে, তাৰে আগতে প্ৰেক্টিচ কৰা নাছিলে, কিন্তু যেতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ইণ্টাৰভিউ আৰম্ভ হৈ গ'ল, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিহেতু ইণ্টাৰভিউটো জলদি হৈছে, তাৰ কাৰণে বহু ল'ৰা ছোৱালীয়ে মানে প্ৰেক্টিচ ইমানকৈ কৰিব পৰা নাছিল। আৰু প্ৰেক্টিচ কৰিলেও মই আপোনালোকক আগতে কৈছোঁ, 5 কিলোমিটাৰ, 1600 মিটাৰ, বাকী যিমানবোৰ ৰানিং আছে, সবচে মুস্কিল ৰানিং হ'ল 3200, কাৰণ ভাল নাম্বাৰতো ল'ব লাগিব, ভাল টাইমতো সোমাব লাগিব, গতিকে এইটো এটা বহুত মুস্কিল ৰানিং বুলি ক'ব পাৰি। 5 কিলোমিটাৰৰ টাইমো থাকে, 1600 মিটাৰৰ এটা জোচ থাকে, গতিকে 5 কিলোমিটাৰত যদি আপোনালোকে লাহে লাহে দৌৰিও টাইমটো কভাৰ কৰে তেতিয়াও পাছ কৰিব পাৰিব, কিন্তু 1600ত গোটেই জোচ দিও আপোনালোকে পাছ কৰিব পাৰিব, কিন্তু 3200 তেনেকুৱা নহয়, লাষ্টলৈকে এনাৰ্জিও বচাব লাগিব, টাইমো চাব লাগিব, গতিকে সেইটো এটা বহুত বেছি মুস্কিল ৰানিঙৰ ভিতৰত ধৰা হয়। এতিয়া যিহেতু 1600 মিটাৰ ৰানিং আছে এক্সাইজ ডিপাৰ্টমেণ্ট আৰু জেইল ৱেৰ্ডাৰত, সেইটো কাৰণে বহু ল'ৰা ছোৱালীৰ সুবিধা হৈছে। ছোৱালীৰ 800 মিটাৰ, ল'ৰাৰ 1600 মিটাৰ, ছোৱালীয়ে 1600 মিটাৰ দৌৰিব লাগিছিল, ইয়াতে 800 আধা হৈ গৈছে, ল'ৰাই 3200 দৌৰিব লাগিছিল, ইয়াতে আছে 1600 আধা হৈ গৈছে। সেইটো এটা মনৰ যুঁজ, মানে যিটো যুঁজ, সেই যুঁজটোৰ লগতে বাঢ়ি যায়। আপোনালোকে এবাৰ ভাবক, যেতিয়া 1600টা ৰাউণ্ড ৰানিং কৰিব লগা বুলি ভাবে, তেতিয়া মাইণ্ডছেটটো টোটেলি চেঞ্জ হৈ যায়, একেবাৰে ডিছএপইণ্ট হৈ যায়। কিন্তু যেতিয়া আপোনালোকে ভাবি লয় যে মই এইবাৰ মাত্ৰ 8টা ৰাউণ্ড কৰিব লাগিব, তেতিয়া ল'ৰা ছোৱালীৰ মনত এটা সাহস আহে, লগে লগে এই সাহসটোৱে তেওঁলোকক বহুখিনি স্পীড বঢ়াবলৈ সহায় কৰে, সেইকাৰণে বহু ল'ৰা ছোৱালীয়ে পাছ কৰিব। জেইল ৱেৰ্ডাৰ আৰু এক্সাইজ ডিপাৰ্টমেণ্টত ফৰেষ্টতকৈ বহু গুণে পাছ কৰিব, কিন্তু তেওঁলোকে এটা মানে বেছি কম্পিটিশ্যনত ভাগ লোৱাৰ দৰে হ'ব, কাৰণ কি, এইবাৰ পোষ্ট কম আছে, বাকী যিটো ফৰেষ্ট আছে, ফৰেষ্টৰ আছিলে, তাতে মানে সেইবোৰত বহুকেইটা পদ আছিলে। যি নহওক, আপোনালোকে এটা কথা শিকিলে যে যিমান কষ্ট কৰিব সিমানে ৰিজাল্ট পাব। এতিয়া বহু ল'ৰা ছোৱালীয়ে পাছ কৰা আৰম্ভ হৈ গ'ল, ফৰেষ্টত ফেইল কৰাখিনিও জেইল ৱেৰ্ডাৰ আৰু এক্সাইজ ডিপাৰ্টমেণ্টত পাছ কৰিছে। কি কাৰণে পাছ কৰিছে, তেওঁলোকৰ মনত এটা আঘাত পাইছে যে মই ফৰেষ্টত অলপৰ কাৰণে ফেইল কৰিলোঁ, কিন্তু মই জেইল ৱেৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টত ইমান সহজে ফেইল নকৰোঁ, মই ইমানখিনি ক্ষমতা আছে যে মই দেখুৱাই দিব পাৰিম, মই কোনো ফেইলাৰ নহয়, মই কোনো ফেইল কৰি থকা ল'ৰা নহয়, মই পাছ কৰিব পাৰোঁ আৰু মই ইমানখিনি কষ্ট কৰিব পাৰোঁ। সেই কষ্টটো হাতত লৈ, সেই কষ্টটো মনত লৈ সকলো ল'ৰা ছোৱালীয়ে দৌৰিছে, কেৱল দৌৰিছে, এইকাৰণে দৌৰিছে জানো ঘৰখন অলপমান ভাল হয়, তেওঁৰ জীৱনটো জানো সুখৰ হয়, সপোনৰ পোচাকযোৰ জানো পিন্ধিব পাৰে, অসমৰ কাৰণে জানো কাম কৰিব পাৰে, দেশ মাতৃৰ কাৰণে জানো কাম কৰিব পাৰে, সেইকাৰণে ল'ৰা ছোৱালীখিনি ইমান কষ্ট কৰি আছে আৰু কষ্ট কৰি যাব। আমাৰ অসমৰ ল'ৰা ছোৱালীৰ নিচিনা কষ্ট কৰিব পৰা ল'ৰা ছোৱালী বহুত বেছি কমেই আছে, বাকী জেগাৰ ল'ৰা ছোৱালীতকৈ আমাৰ অসমৰ ল'ৰা ছোৱালী ফিজিকেলত বহুত বেছি কষ্ট কৰিব পাৰে, ফিজিকেলি বহুত বেছি ষ্ট্ৰং হয়, গতিকে সেই যিটো আপোনালোকৰ ষ্ট্ৰং পইণ্ট, সেই ষ্ট্ৰং পইণ্টটো আপোনালোকে দেখুৱাই দিয়ক আৰু জেইল ৱেৰ্ডাৰ এক্সাইজ ডিপাৰ্টমেণ্টত এক্সিলেণ্ট মাৰি আহি মোৰ তাত কমেণ্ট কৰক, ইয়েছ মই 40 নম্বৰ পাইছোঁ, সেইটো মই বিচাৰোঁ। বহুতে কমেণ্ট কৰিলে মোৰ ভাল লাগিব আৰু আপোনালোকৰ মনত এটা সাহস আহিব আৰু জীৱনত কেতিয়াও পিছ পৰি যাব নালাগে। এতিয়া যি নহওক, ফৰেষ্ট ডিপাৰ্টমেণ্টতকৈ কিন্তু জেইল ৱেৰ্ডাৰ কম্পিটিশ্যনটো বেছি হ'ব, কাৰণ টাইম বেছি দিয়া আছে, টাইম বেছি দিয়াৰ কাৰণে পাছ কৰিছে ল'ৰা ছোৱালীয়ে, কাৰণ আগত তুলনাত যদি আপোনালোকে 3200 তুলনা কৰে 14 মিনিট আৰু ইফালে যদি আপোনালোকে 1600 তুলনা কৰে 7.5 মিনিট, বহুখিনি টাইমৰ ডিফাৰেঞ্চ আছে আৰু এই টাইমৰ ভিতৰত যদি আপোনালোকে ভালদৰে এটা সোমাব পাৰি, ভাল নাম্বাৰ ল'ব পাৰে, তেতিয়াহ'লে বহুখিনি লাভ হ'ব। চ' ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব নাপাহৰিব। আজিলৈ ইমানে, পুনৰ লগ পোৱাৰ আশাৰে, মই জিতুমণি, জয় আই অসম।